হৰুপথার পদুমণি পাৰঘাটৰ ধনহেৰি দলঙত বিসংগতি। দলঙৰ সন্মুখ ভাগত থকা খুঁটাৰ কাষত চপৰা চপৰে খহিছে বকা। ধনহেৰি দলংখনৰ সন্মুখ ভাগৰ পথটো মাজভাগ বহি গৈছে। পথটিৰ কিছু কিছু ঠাইত ফাট মেলা পৰিলক্ষিত হৈছে। যুগ যুগ ধৰি বাঁহৰ দলং আৰু টুলুঙা নাৱেৰে পাৰ হৈ আছিল যাত্ৰী। যোৱা বছৰ লকডাউনৰ পূৰ্বে পকী দলংখনৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হৈছিল। স্থানীয় ৰাইজে বিভাগীয় কৰ্তৃপক্ষক অতি শীঘ্ৰে খহি যোৱা অংশৰ মেৰামতি কৰিবলৈ অনুৰোধ জনাইছে। আজি এই দলংখন নিৰ্মাণ কাৰ্যৰ প্ৰায় দুবছৰে সম্পূৰ্ণ হোৱা নাই। আমি আজি যি দেখিবলৈ পাইছোঁ যে পাৰটোৰ দুটা দলংখনৰ দুটা পাৰেই খহি গৈছে আৰু লগতে ফাট মেলিছে। এই ক্ষেত্ৰত আমি বিভাগীয় কৰ্তৃপক্ষক অনুৰোধ জনাওঁ যে অতি সোনকালে ইয়াৰ পুনৰ নিৰ্মাণৰ কাৰ্য আৰম্ভ কৰক, আপোনালোকে প্ৰত্যক্ষ কৰক, আৰু লগতে আমি প্ৰশাসনক এটা অনুৰোধ জনাওঁ যে ইয়াৰ এটা উচিত তদন্ত হওক। আৰু এটা কথা, এই ৰাস্তাটোৰে আচলতে ডাম্পাৰৰ পৰা আদি কৰি যি গধুৰ যান বাহন, এই যান বাহনসমূহ যোৱাৰ ফলতো ইয়াৰ এটা প্ৰভাৱ আছে। গতিকে আমি প্ৰশাসনক দাবী উত্থাপন কৰিছোঁ আৰু লগতে বিভাগীয় কৰ্তৃপক্ষকো দাবী উত্থাপন কৰিছোঁ যে এই ক্ষেত্ৰত এটা উচিত তদন্ত হওক আৰু পুনৰ নিৰ্মাণৰ কাৰ্য আকৌ আৰম্ভ কৰক। আজিৰ পৰা প্ৰায় দুবছৰ আগতে যেনেধৰণে নাৱেৰে আচলতে এই পথটোৰে এই নদী পাৰ হৈ যাত্ৰা কৰিব লগা হৈছিল, এটা বিপদসংকুল পথ আচলতে। আপোনাৰ দেওপানী ওচৰতে দেওপানী থান, দেওপানী মাৰ মন্দিৰ আছে, তালৈ যাবৰ কাৰণেও আচলতে যিধৰণৰ এটা বিপদসংকুল যাত্ৰা হৈছিল। এই পথটো আচলতে আমি গোলাঘাটলৈ যোৱাই হওক বা আপোনাৰ চিলনী যান হৈ গোলাঘাট বা ডিমাপুৰ সংযোগী আচলতে এটা মূল পথ বুলি ক'ব পাৰি। যদি এই পথটোৰ যদি দলংখনত যদি এনেকুৱা এটা অৱস্থা হয়, খুব কম সময়ৰ ভিতৰতে আচলতে আকৌ আগৰ অৱস্থালৈ ঘূৰি আহিব আৰু এই অঞ্চলবাসী আচলতে এটা বহুত ডাঙৰ দুৰ্ভোগ ভুগিবলগীয়া হ'ব। গতিকে আমি এটাই দাবী উত্থাপন কৰিছোঁ যে এই আচলতে নিৰ্মাণ কাৰ্যত বিসংগতি আছে কিছু, ইয়াৰ ওপৰত এটা উচিত তদন্ত কৰিব লাগে প্ৰশাসনে, আৰু লগতে বিভাগীয় কৰ্তৃপক্ষক আমি প্ৰত্যক্ষ কৰাই দিছোঁ যে অতি সোনকালে এই দলংখন পুনৰ নিৰ্মাণ কৰিব লাগে।